যিটো সময়ত গোটেই দেশত কৰোণা ভাইৰাছে বিয়পি পৰিছে আৰু সেই সময়ত আমাৰ কাৱৈমাৰী আৰক্ষী পহৰা চকীৰ ভাৰপ্ৰাপ্ত বিষয়াসকলে যি এটা ভাল পদক্ষেপ হাতত লৈছে সেই বিষয়ে আমাৰ কাৱৈমাৰী আৰক্ষী পহৰা চকীৰ ভাৰপ্ৰাপ্ত বিষয়া মোৰ লগত আছে আৰু সেই বিষয়ে ছাৰ আপুনি কি ক'ব? ছাৰ আপুনি মুখৰ মাছটো কৰি লওক, মই ধৰিছোঁ। এইটো মানে আচলতে ঘটনা হ'ল কি, আমাৰ কাৱৈমাৰী আৰক্ষী চকী এলেকাত বহুত দুখীয়া মানুহ আছে, তেখেতসকলৰ হাতত ৰেচন কাৰ্ডো নাই আৰু চাউল পাতো তেখেতে পোৱা নাই। তাৰ কাৰণে আমাৰ কাৱৈমাৰী আৰক্ষী চকী ভাৰপ্ৰাপ্ত বিষয়া মহোদয়ক মানুহখিনিয়ে বহুত আপত্তি দৰ্শাইছিলেহি। সেইকাৰণে আমাৰ সকলো ষ্টাফ মিলি আই চি ছাৰৰ সহযোগত আমি এইটো খাদ্য আমাৰ 11খন গাঁৱত আমি বিতৰণ কৰিছোঁ। আৰু ছাৰ আপোনালোকে এই টকাটো ক'ৰ পৰা আনিছে, কি কেনেকৈ আনিছে সেই বিষয়ে যদি কয়? এই টকাটো আমাৰ ষ্টাফৰ ভিতৰতে আমি তুলি লৈছোঁ, ষ্টাফৰ ভিতৰতে তুলি আমি বজাৰ পাতি কৰি সকলোখিনি আমি নিজে দিবৰ কাৰণে সক্ষম হৈছোঁ। আৰু আপোনালোকে আজি হৈছে গৰু বিহুৰ দিন, আজি বিহু আপোনালোকে নিজৰ পৰিয়াল আছে পৰিয়ালত নগৈ আপোনালোকে দেহৰ কাৰণে যিটো মানে পদক্ষেপ হাতত লৈছে সেইকাৰণে আমি আপোনালোকৰ চিৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু আপোনালোকে এনেকৈ আগুৱাই যাওক। এতিয়া আমি ষ্টাৰ্ট কৰিম, গাঁৱত যাম আৰু আমি হেৰি তেলিয়াচাপৰিৰ পৰা আৰম্ভ কৰি কৰৈগুৰিৰ পৰা আহি এতিয়া আমি মধ্যমাগৰমাৰী উপস্থিত হ'লোঁ গাবুৰা ঘৰত আৰু আমাৰ লগত আছে কাৱৈমাৰী আৰক্ষী পহৰা চকীৰ ভাৰপ্ৰাপ্ত বিষয়া ছাৰ। আপোনালোকে যে এইটো পদক্ষেপ লৈছে আপোনালোকে ক'ৰ পৰা কেনেকৈ টকা পইচাই হওক বা বেলেগ বস্তুৱে হওক কেনেকৈ যোগাৰ কৰিছে এইবিলাক এই বিষয়ে আপুনি কি ক'ব? এইটো আমি সকলো আমাৰ কাৱৈমাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয়ৰ পদক্ষেপ, কাৰণ যিখিনি আমাৰ কাৱৈমাৰী আৰক্ষী চকীৰ অন্তৰ্গত 11খন গাঁও আছিল, যিখিনি মানুহে ৰেচনৰ কাৰ্ড নাই, তেখেতসকলে চাউলো পোৱা নাই, সেই মানুহখিনিয়ে আহি পেলাই আমাৰ পহৰা চকীত আই চি ছাক বহুত অনুৰোধ কৰিছিল। সেই অনুৰোধটো আমি উপায়বিহীন হৈ পৰিছিলোঁ, গতিকে আমি ষ্টাফৰ ফালৰ পৰাই আমি অলপ পইচা সংগ্ৰহ কৰিছিলোঁ। সেই সংগ্ৰহ কৰি আমি সকলো বজাৰ পাতি কৰি যিখিনি আপোনাৰ মানুহে ৰেচন পোৱা নাই তেখেতসকলক আমি ৰেচনখিনি দি অকণমান সকাহ পাবৰ কাৰণে আমি এই পদক্ষেপটো গ্ৰহণ কৰিছোঁ। ঠিক আছে ছাৰ, আপোনালোকে যিটো পদক্ষেপ হাতত লৈছে সেই পদক্ষেপটো মানে বহুত মানে ভাল আৰু ৰাইজ আপোনালোকে বিশেষভাৱে কৈছোঁ আপোনালোকে নিজে ঘৰত থাকক, নিজৰ জীৱনৰ কাৰণে ঘৰত থাকক, সুৰক্ষিত থাকক আৰু লগতে যিমানখিনি পাৰিছে তেওঁলোকে কৰি আছে আপোনালোকে অলপ সহায় কৰক, সহায়ৰ হাত আগবঢ়াওক আৰু যিসকল ধনী ব্যক্তি আছে সেইসকলক বিশেষকৈ কৈছোঁ সিহঁতৰ গাঁৱত আহে পাই যিবিলাক দুখীয়া মানুহ আছে আপোনালোকে পাৰিলে পৰ্যাপ্ত পৰিমাণে অলপ হ'লেও আপোনালোকে তেওঁলোকক অলপ হ'লেও সহায় কৰিব। এতিয়া আমি মাগুৰমাৰীৰ পৰা আহিলোঁ কদমগুৰি আৰু আমাৰ যিখিনি পদক্ষেপ হাতত ল'বলগীয়া আছিল গোটেইখিনি আমি পদক্ষেপ সম্পূৰ্ণ কৰিলোঁ আৰু ৰাইজ আপোনালোকে আমাক যিমান পাৰে সহায় কৰিব, আপোনালোকে নিজৰ পৰিয়ালৰ লগতে আৰু নিজৰ গাঁৱৰ মানুহকো সহায় কৰিব। ছাৰ আপুনি কিবা ক'ব নেকি আৰু সেই বিষয়ে? মানে এতিয়া যিমানখিনি ধৰক অলপ উন্নত মানুহ আছে তেখেতসকলেও যদি ওচৰ চুবুৰীয়া মানুহক দুই এঘৰক যদি কিবাকিবি অকণমান দি যদি মৰম কৰে তেতিয়াহ'লে মানুহখিনিয়ে ধৰক ৰাইজক ভাল পাব আৰু, ইমানেই ক'বলগীয়া। ঠিক আছে, অ'কে।